কৰবালৈ যোৱাৰ আগতে তুমি আইনাখনৰ সন্মুখত থিয় হৈ নিজকে চোৱা। যি কামত তুমি যাবলৈ ওলাইছা সেই কামত তোমাক খুৱাইছে নে নাই? যদি খুৱাইছে জানিবা তোমাৰ যাত্ৰা সুগম। চোৰজনেও চুৰ কৰিবলৈ যোৱাৰ আগতে আইনাখন এবাৰ চাই লয় সেই কামত তাক খুৱাইছে নে নাই। যদি সন্তোষ নাপায় তেন্তে জানিবা পুলিচৰ হাতত সি ধৰা পৰিবই। এদিন মই গাড়ীলৈ কৰবালৈ যোৱাৰ আগতে আইনাৰ সন্মুখত থিয় হৈ চালোঁ ড্ৰাইভাৰ যেন মোক লাগিছে নে নাই। নালাগিল, সিদিনা মই এঠাইত খুন্দা মাৰিহে এৰিলোঁ। প্ৰেমত পৰাসকলে আইনা চাই বেছি, কিন্তু তেওঁলোকে আইনাই কিবা কোৱালৈ ৰৈ নাথাকে। সেই প্ৰেমতেই হয় বেছি দুৰ্গতি। এনেকৈ আইনাই আমাক সঠিক কথাই কয়, কিন্তু আমি আইনাৰ ভাষা নুবুজোঁ। নুবুজোঁ বুলিলে ঠিক নহ'ব, আচলতে ভ্ৰক্ষেপ নকৰোঁ। আচলতে আইনাৰ জন্ম হৈছিল আমাৰ দুৰ্ভাগ্যৰ আগজাননী দিবলৈকে।